নমস্কাৰ বন্ধুক, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। কিছুদিনৰ আগতে মানে আপোনালোকৰ জানুৱাৰী মাহত DME ফালৰ পৰা 2008টা আপোনালোকৰ গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি মুকলি কৰিছিলে। সেই ভেকেঞ্চিসমূহ আপোনালোকৰ এপ্লাইও ষ্টাৰ্ট হৈছিল বা এপ্লাইও চলি গ'ল, কিন্তু বৰ্তমান সময়লৈকে তাৰ এক্সামসমূহ পতা নাই। কিন্তু আপোনালোকৰ এক্সাম কেতিয়া হ'ব আপোনালোকে এই কথালৈ আপোনালোকে সুধি থাকে। তাৰ ওপৰত আপোনালোকে এখন নটিচ আহি গৈছে, নটিচখন আপোনালোকৰ নতুনকৈ গ্ৰেড 3 পদ মুকলিও কৰিছে। তাৰ ওপৰত আপোনালোকৰ নটিচখন লিখা আছে, লগতে DME যি 2008টা পদ আগতে এপ্লাই হৈ গৈছিলে, মুখ্যমন্ত্ৰী মহোদয়ে কৈ থাকে যে তাৰ এক্সামসমূহ হ'ব বুলি। তাৰ ওপৰত আপোনালোকৰ এক্সাম ডেটৰ ওপৰতো নটিচখন আপোনালোকে ধুনীয়াকৈ উল্লেখ কৰা আছে। আপোনালোকৰ বাবে এটা ভাল খবৰ বুলি ক'ব পাৰি, যিসকলে DME 2008টা পদ এপ্লাই কৰি থৈছিলে আপোনালোকৰ তাৰ ওপৰত কি নটিচখনত আহিছে, লগতে গ্ৰেড 3 কি নতুনকৈ পদ আবেদন হৈছে DME ফালৰ পৰা, সেইখিনি কথা আপোনালোকে এই ভিডিঅ' যোগে আলোচনা কৰা হ'ব। যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকাৰ বাবে। মই আপোনালোকক DME যি 2008টা পদৰ এক্সাম সম্পৰ্কে কি নটিচ আহিছে মই সেইবাবে আপোনালোকক মোৰ প্ৰথম পোনপ্ৰথমে কৈছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। তাৰ আগতে আপোনালোকক জনাই দিছোঁ যে ইয়াত আপোনালোকৰ DME যি 2008টা পদ আছিলে তাৰ আপোনালোকৰ ভেকেঞ্চিসমূহ এনেধৰণৰ আছিলে, গ্ৰেড 3 আপোনালোকৰ এনেদৰে আছিলে, গ্ৰেড 4 এনেদৰে আছিলে, আৰু আপোনালোকৰ মেডিকেল কলেজ আছিলে নগাঁও মেডিকেল কলেজ, নলবাৰী মেডিকেল কলেজ, লগতে ধুবুৰী মেডিকেল কলেজ, তিনিখন মেডিকেল কলেজৰ আপোনালোকৰ টোটেল 2008টা পদ আহিছে। তাৰ সেই পদৰ লগত কিছু পদ ইনক্ৰিজ হৈ গৈছে, আৰু লগতে তাৰ এক্সামসমূহ কেতিয়া হ'ব, লগতে নতুনকৈ যি গ্ৰেড 3 পদ মুকলি হৈছে তাৰ ওপৰত মই আপোনালোকক জনাইছোঁ। পোনপ্ৰথমে আপোনালোকক মই নটিচখন দেখাই দিছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। নটিচখন আপোনালোকৰ আহিছে, দেখিব পাৰিছে, ইন ৰেফাৰেঞ্চ টু দ্য এডভাৰ্টাইজমেণ্ট নম্বৰ GME ৰিক্ৰুটমেণ্ট 2020, ডেটটো আপোনালোকৰ 1/2/2023, মানে আপোনালোকৰ যিটো DME 2008টা পদ আপোনালোকৰ যিটো এপ্লাই হৈছিল মানে ফেব্ৰুৱাৰী মাহত যিটো 2008টা পদ, নলবাৰী মেডিকেল কলেজ, নগাঁও মেডিকেল কলেজ আৰু আপোনালোকৰ ধুবুৰী মেডিকেল কলেজ, এই তিনিখন মেডিকেল কলেজ মিলাই যিসমূহ আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হৈছিল, তাৰ লগত আপোনালোকৰ যি গ্ৰেড 3 টেকনিকেল আৰু নন টেকনিকেল তিনিচুকীয়া মেডিকেল কলেজৰ পৰা যিখিনি ভেকেঞ্চি ওলাই আহিছে তাৰ লগত আপোনালোকৰ ইনক্লুড কৰি দিয়া হৈছে বুলি কোৱা হৈছে। মানে নতুনকৈ আৰু DME ফালৰ পৰা কোনো আপোনালোকৰ মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ দৰে কোনো আপোনালোকৰ ভেকেঞ্চি নাহে, এই যিসমূহ আগতে এপ্লাই ষ্টাৰ্ট হৈ গৈছিল সেই ভেকেঞ্চিখনখিনিৰ লগত এইখিনি ইনক্লুড কৰি দিয়া হ'ব। তাৰপৰা নটিচখনৰ পৰা এটা কথা গম পাব যে ইয়াৰ আপোনালোকৰ যিসমূহ ভেকেঞ্চিৰ আপোনালোকৰ এক্সামসমূহ হ'ব, এক্সামসমূহ যি বৰ্তমান সময়ত গ্ৰেড 3 আৰু গ্ৰেড 4 এপ্লাই ষ্টাৰ্ট হৈ আছে 29 ডিচেম্বৰলৈকে যিটো লাষ্ট ডেট আছে তাৰ আগতেই আপোনালোকৰ এক্সামসমূহ পাতি দিয়া হ'ব বুলি এই নটিচখনৰ পৰা এটা কথা গম পোৱা যায়। আৰু ইয়াৰ পৰা এইটো কথাই গম পোৱা যায়। আজিৰ ভিডিঅ' ইমানে, যদি ভিডিঅ' ভাল পালে লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ পৰা নতুন ভিডিঅ' লগ পাম।